এডিআরিত যদি ওভারলেপিং হয় তেতিয়া বহুতো পদ খালি হৈ ৰব। যদি এখন ওয়েটিং লিষ্টৰ ব্যৱস্থা থাকে তেতিয়া মেৰিট অনুযায়ী সকলোৱে চাকৰি পাব, অৰ্থাৎ যিমানসমূহ খালি পদ আছে তাৰ বিপৰীতে সকলোৱে চাকৰি পাবলৈ সক্ষম হ'ব যদিহে এখন ওয়েটিং লিষ্ট থাকে। কিন্তু ওয়েটিং লিষ্ট যদি নাথাকে তেনেহ'লে বহুতৰে কষ্ট অথলে যাব, যি এবছৰদিন কষ্ট কৰিছিলে পৰীক্ষাৰ ক্ষেত্ৰত কিন্তু অথলে যাব। আপোনালোকে গম পাই যে অহা 6 মে তাৰিখে প্ৰায় 51,397টা পদৰ বিভিন্ন বিভাগৰ অসমত যি পৰীক্ষা হৈছিলে, স্বাস্থ্য বিভাগৰ হওক, শিক্ষা বিভাগৰ হওক, বন বিভাগৰ হওক আৰু এডিআরি গেট 3 গেট 4 ক্ষেত্ৰত হওক, এই সকলোখিনি ৰিজাল্ট 6 মে তাৰিখে প্ৰায় দিয়া হ'ব 51,397টা পদৰ। তাৰ কেইদিনমানৰ পিছতে অৰ্থাৎ 11 মে দিনাখনি দিব, এপইণ্টমেণ্ট দিব বুলি ঘোষণা কৰা হৈছে। তো আজি ভিডিঅ'টো হৈছে এডিআরি গেট 4 10 পাছ পদৰ ফাইনেল কাট অফ কিমান যাব পাৰে যদি অভাৰলেপিং হয়। আপোনালোকে বহুতে কমেণ্ট কৰি কৈ আছিলে কাট অফটো কিমানমান যাব পাৰে বা মেৰিট লিষ্টত কিমান নম্বৰ পালে আহিব পাৰে নাম। তো আজি ভিডিঅ'টোত ভালদৰে আলোচনা কৰিম, আপোনালোকে ভিডিঅ'টো অলপ স্কিমকভাৱে শেষলৈকে চাব আৰু যাতে এখন ৱেটিং লিষ্টৰ ব্যৱস্থা থাকে সেইটোৱে কামনা কৰিছোঁ। এতিয়া কথা হ'ল আপোনালোকৰ ৰিটেন এক্সামত কিমান গৈছিলে গেট 4 10 পাছ পদৰ কাট অফ, থুলমূলকৈ আমি চাই লওঁ, কিয়নো আপোনালোকৰ ৰিটেন এক্সামত কিমান কাট অফ গৈছিলে তাৰ ওপৰত ভিত্তি কৰি পিনি আপোনালোকৰ ফাইনেল কাট অফ কিমানমান যাব পাৰে সেইটো আমি আলোচনা কৰিম। এতিয়া এইখন হৈছে আপোনালোকৰ এডিআরি গেট 4 10 পাছ পদৰ আৰু 8 পাছ পদৰ কাট অফ। আজি যিহেতু ভিডিঅ'টো আলোচনা কৰিম 10 পাছ পদৰ, তো সেইবাবে আপোনালোকক দেখাই লৈছোঁ 10 পাছ পদৰ আপোনালোকৰ ৰিটেন এক্সামত কাট অফ কিমান গৈছিলে। যিহেতু আজি ভিডিঅ'টো হ'বলৈ গৈ আছে ইয়াৰ ওপৰত ভিত্তি কৰি আপোনালোকৰ ৰিটেনত কিমান কাট অফ গৈছিলে তাৰ ওপৰত ভিত্তি কৰি হ'বলৈ গৈছিলে, ছ' সেইবাবে আপোনালোকক দেখুৱালোঁ। হয়তো আপোনালোকৰ ওচৰত আছে নিশ্চয় এইখিনি কাট অফ, এখন যিখন কাট অফ লিষ্ট আছে। তো এতিয়া আমি যাওঁ মূল আপোনালোকৰ কেটেগৰি ৱাইজ আপোনালোকৰ কাট অফ কিমানমান যাবগৈ পাৰে। প্ৰথমতে আমি চাম জেনেৰেলৰ পুৰুষৰ ক্ষেত্ৰত যিটো গেট 4 10 পাছ পদৰ আপোনালোকৰ ৰিটেনত আছিলে 79, আপোনালোকৰ ফাইনেল কাট অফ যাবগৈ পাৰে 90 মান, অৰ্থাৎ জেনেৰেলৰ পুৰুষৰ ক্ষেত্ৰত গেট 4 10 পাছ পদৰ 90 মান ফাইনেল কাট অফ হ'বগৈ পাৰে। তাৰপৰা আমি যদি চাওঁ জেনেৰেলৰ মহিলাৰ ক্ষেত্ৰত আপোনালোকৰ ৰিটেন এক্সামৰ কাট অফ আছিলে 68, আপোনালোকৰ ফাইনেল যাবগৈ পাৰে 78, আপোনালোকৰ ফাইনেল কাট অফ 78 মান যাবগৈ পাৰে জেনেৰেলৰ মহিলাৰ ক্ষেত্ৰত। তাৰপৰা যদি আমি নেক্সট চাওঁ এছ চি পুৰুষৰ ক্ষেত্ৰত আপোনালোকৰ ৰিটেনৰ কাট অফ আছিলে 73, আপোনালোকৰ ফাইনেল কাট অফ 80 মান যাবগৈ পাৰে। তাৰ বিপৰীতে এছ চি মহিলাৰ ক্ষেত্ৰত আপোনালোকৰ ৰিটেনত কাট অফ আছিলে 64, আপোনালোকৰ ফাইনেল কাট অফ 72 মান যাবগৈ পাৰে। তো পুৰুষৰ ক্ষেত্ৰত এছ চি 80 আৰু আপোনালোকৰ মহিলাৰ ক্ষেত্ৰত এছ চি আপোনালোকৰ 72 মান যাবগৈ পাৰে কাট অফ। তাৰপৰা যদি আমি নেক্সট চাওঁ এছ টি প্লেন পুৰুষৰ ক্ষেত্ৰত আপোনালোকৰ ৰিটেনৰ কাট অফ আছিলে 71, আপোনালোকৰ ফাইনেলটো যাবগৈ পাৰে 80 মান হ'বগৈ পাৰে। তাৰ বিপৰীতে এছ টি প্লেন মহিলাৰ ক্ষেত্ৰত 62 আছিলে ৰিটেনত, আপোনালোকৰ ফাইনেল 72 মান হ'বগৈ পাৰে, অৰ্থাৎ এছ টি প্লেন পুৰুষৰ ক্ষেত্ৰত 80 আৰু এছ টি প্লেন মহিলাৰ ক্ষেত্ৰত 72 ফাইনেল কাট অফ সিমানমান যাবগৈ পাৰে। তাৰপৰা আমি যদি নেক্সট চাওঁ এছ টি হিলছ পুৰুষৰ ক্ষেত্ৰত আপোনালোকৰ ৰিটেনৰ কাট অফ আছিলে 63, আপোনালোকৰ ফাইনেল যাবগৈ পাৰে 71 এছ টি হিলছ পুৰুষৰ ক্ষেত্ৰত, আৰু এছ টি হিলছ মহিলাৰ ক্ষেত্ৰত আপোনালোকৰ ৰিটেনৰ কাট অফ আছিলে 56 আৰু আপোনালোকৰ ফাইনেল যাবগৈ পাৰে 62 মান। তো এছ টি হিলছ পুৰুষৰ ক্ষেত্ৰত 71, এছ টি হিলছ মহিলাৰ ক্ষেত্ৰত 62 ফাইনেল কাট অফ যাবগৈ পাৰে। তাৰপৰা নেক্সট যদি চাওঁ আমি অ' বি চি বা এম অ' বি চি পুৰুষৰ ক্ষেত্ৰত 72 আছিলে ৰিটেনত কাট অফ, আপোনালোকৰ ফাইনেল 82 মান হ'বগৈ পাৰে, আৰু অ' বি চি বা এম অ' বি চি মহিলাৰ ক্ষেত্ৰত যদি চাওঁ 63 আছিলে আপোনালোকৰ ৰিটেনৰ কাট অফ আৰু আপোনালোকৰ ফাইনেল কাট অফ 71 মান হ'বগৈ পাৰে, অৰ্থাৎ অ' বি চি বা এম অ' বি চি পুৰুষৰ ক্ষেত্ৰত 82 আৰু অ' বি চি বা এম অ' বি চি মহিলাৰ ক্ষেত্ৰত 71 ফাইনেল কাট অফ সিমানমান হ'বগৈ পাৰে। তাৰপৰা নেক্সট যদি চাওঁ আমি ই ডব্লিউ এছ পুৰুষৰ ক্ষেত্ৰত 73 আছিলে আপোনালোকৰ ৰিটেনৰ কাট অফ, আপোনালোকৰ ফাইনেল কাট অফ 82 মান হ'বগৈ পাৰে, আৰু ই ডব্লিউ এছ মহিলাৰ ক্ষেত্ৰত 61 আছিলে ৰিটেনৰ কাট অফ আৰু আপোনালোকৰ ফাইনেল কাট অফ 70 মান হ'বগৈ পাৰে, অৰ্থাৎ ই ডব্লিউ এছ পুৰুষৰ ক্ষেত্ৰত 82 আৰু ই ডব্লিউ এছ মহিলাৰ ক্ষেত্ৰত 70 মান ফাইনেল কাট অফ যাবগৈ পাৰে। তাৰপৰা নেক্সট যদি চাওঁ আমি পি এছৰ তেওঁলোকৰ ক্ষেত্ৰত 53 আছিলে আপোনালোকৰ ৰিটেনৰ কাট অফ আৰু ফাইনেল কাট অফ আপোনালোকক 60 মান হয়তো হ'বগৈ পাৰে পি এছৰ ক্ষেত্ৰত। তো এইখিনি আছিলে পি এছৰ ক্ষেত্ৰত 60 মান হ'ব পাৰে। তাৰপৰা নেক্সট যদি চাওঁ আমি এক্স ছাৰ্ভিচমেনৰ আপোনালোকৰ ফাইনেল কাট অফ আছিলে ৰিটেনত 56, আপোনালোকৰ ফাইনেল যাবগৈ পাৰে 63 মান, আপোনালোকৰ এক্স ছাৰ্ভিচমেনৰ 63 মান ফাইনেল কাট অফ যাবগৈ পাৰে। ছ' আজি ভিডিঅ'টোত এইখিনি আছিলে, আপোনালোকে কৈ থকাৰ বাবে ভিডিঅ'টো লৈ আহিলে, আপোনালোকে কেনে পালে সুন্দৰভাৱে কমেণ্ট কৰি জনাব। যদি ইমানখিনিলৈকে চালে ভিডিঅ'টো শেষলৈকে বহুত বহুত ধন্যবাদ। যদি নতুনকৈ আহিছে চেনেলটোলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়াৰ লগতে কাষতে থকা বেল আইকনটো প্ৰেছ কৰিবলৈ কৈ দিব যাতে নতুন নতুন এনেধৰণৰ ভিডিঅ' দিলে আপোনালোকে আগতীয়াকৈ চাবলৈ পায়। তো আজিলৈ ইমান।